Hello everyone, মই সামিম আপোনালোক সকলোকে মোৰ চেনেল সামিমস ৱৰ্ল্ডৰ অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ ভাল আৰু মোৰো পিছে ভালেই বাৰু। এতিয়া গধূলি 6:30 বাজিছে আৰু এলিছে কৈছে তাই বোলে মোক মেকআপ কৰিব, অলপ মোৰ মুখৰ ওপৰত মানে মেকআপৰ এক্সপেৰিমেণ্ট এটা কৰিব। তাকে ভাবিলোঁ মই আপোনালোককো দেখাওঁ বুলি। তেন্তে বলক বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এলিছে এতিয়া মেকআপৰ বস্তু চব মানে উলিয়াই আছে, এয়া ফাউণ্ডেশ্যন। তাৰপিছত দেখাইছোঁ দেই আপোনালোকক তাইৰ ওচৰত মানে কি কি বস্তু আছে। তাই অৰ্ডাৰ দিছিলে, মানে কিছুমান বস্তু অৰ্ডাৰ দিছিলে তাই, আৰু এইটো কনচিলাৰ, তাৰপিছত এইটো এইটো দেখি গম পাই গৈছে চাগে সৰুতে যে আমি ইউজ কৰিছিলোঁ এইটো। তাইৰ ওচৰত এইটো আছে, মোৰ বস্তুখিনি মানে তাই ইউজ কৰা নাইকিয়া, তাই নিজৰ বস্তু দিয়ে ইউজ কৰিছে। আৰু লগতে এইটো এটা আই শ্বেড' পেলেট নতুনকৈ, মানে গোটেইখিনি মোৰ ওপৰতে তাই ইউজ কৰি চাব। আৰু নাজানো আৰু কথা এষাৰ আছে নহয় সুন্দৰীক বান্দৰী বনোৱাৰ, নাজানো এতিয়া তাই মোক কি বনাব। আৰু এইফালে আছে মেকআপ ব্ৰাছ, আৰু দেখাম আপোনালোকক। মানে এতিয়া মই ধুনীয়াকৈ ৰেডি হৈ মানে একদম বহি আছোঁ, আৰু এতিয়া মোৰ মুখৰ ওপৰত এইটো যে এক্সপেৰিমেণ্ট কৰিব কেনেকুৱা কি কৰে নাজানো আৰু। প্ৰথমতে চুলিখিনি কামি লৈছোঁ, আৰু প্ৰথমতে মইশ্চাৰাইজাৰৰ পৰা ষ্টাৰ্ট কৰিছে মই ধৰি লওঁ। মোক এলিছে যি যি কৈ আছে মই সেয়াই কৰিম, মই আজি একো নাজানো। তাই এইখিনি কৰিবলৈ ভাগৰ লাগি গৈছে আৰু সেইফালে তাই মোক মেকআপ কৰে। কি বনাইছো ধৰিবলৈ লগাই
counselor. Thank you.
Blusher is done. Guys, এইফালে মোৰ মেকআপ লুকটো কমপ্লিট হৈ গ'ল এয়া কেনেকুৱা লাগিছে ক'ব দেই আপোনালোকে আৰু মেকআপ কৰিব লাগে কাৰোবাক আহা তুমি ওচৰত আহা অলপ দেখাই দিওঁ মেকআপ আৰ্টিষ্টজনী সকলোৱে চাব বিচাৰিব হয়নে কোনে মেকআপ কৰিছে তেতিয়াহে তুমি অৰ্ডাৰ পাবা মেকআপৰ অৰ্ডাৰ পাবা হয়নে কওকচোন আপোনালোকে আৰু এয়া ইমানো বেয়া মেকআপ কৰোৱা নাই কিয়া মানে মই ভাবিছিলো যে কেনেকুৱা বা কৰাব কিবা কৰাব কিন্তু ঠিকে আছে এইফালে চাওক অৰ্ডাৰটো কেতিয়া কোৱা তুমি কৈছিলা যদি কাৰোবাৰ অৰ্ডাৰ দিবলৈ থাকে মোৰ ওচৰত ডি এম কৰিব যায় মোক পাই যাব আৰু ভাবিছোঁ ভিডিঅ'টো ইমানতে হেক কৰোঁ বুলি আশা কৰিছোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই ভাল পাব বুলি আৰু যদি মোৰ চেনেলত আজি নতুনকৈ কোনোবা আহিছে তেন্তে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেন্তে আজিলৈ ইমানেই বাই বাই